নমস্কাৰ, মোৰ নাম ৰিতুৰাজ মুদৈ আৰু আপোনালোকে চাই আছে মোৰ ৰিচেনেল ৰিতুৰাজ লাইফ এণ্ড ব্লগছ। হয়তো ফ্ৰেমত দেখি চিনিয়ে পাইছে যে মোৰ ওচৰত আজি কোন আছে, বা আৰু ভিন্দু। আচলতে ভিন্দু হ'বলৈ গৈ আছে, এয়া হৈছে আমাৰ ভিন্দু আৰু এইফালে হৈছে আমাৰ জুপিতৰা বা। এই কেইদিনমান হৈছে, বেছি দিন হোৱা নাই এংগেজমেণ্ট হোৱা, কেইদিনমানৰ আগতে খুব ধুনীয়াকৈ আচলতে এংগেজমেণ্টটো হৈছে। আচলতে আমি দেখিছোঁ, চাইছোঁ, ভাল লাগিছে। আচলতে আমাৰ চামটো বহুত চাই আছে। আজি মই কলেজতো গম পাইছোঁ, কালি ঘৰতো গম পাইছোঁ যে পুৰা লগত ঘৰ ভিডিঅ' চলি আছে, কেনেকৈ চলিছে, কেনেকৈ ৰেম্পৰ খোজকাঢ়িছে, ডেন্স কৰিছে, চলি আছে, একদম ৰিয়েল কথা কৈছোঁ, যেনেকৈ চলি আছে। প্ৰথমতে সোধোঁ, ভিন্দুৰ নামটো সোধোঁ নেকি তোমাৰ পৰা? যিহেতু তোমালোকক আমি গম পাইছোঁ যে লাভ মেৰিজ, মই তোমাৰ ভিডিঅ' কভাৰ কৰিছিলোঁ, চিনেমা চাইছিলোঁ না লকডাউনৰ মাজুলীত থকাৰ পৰা, মানে বহুত বহুত পুৰণা। তোমাৰ তেতিয়া পাহাজা হোৱা নাই, পাহাজা হোৱা নাই তেতিয়া, মানে হেৰি তুমি ভণ্টি বাহিৰত ফটো শ্বুট কৰা, কেমেৰাটো লৈ পেলাই গীতৰ ওচৰত যোৱা, তেতিয়াৰ পৰা ফ'ল' কৰিছোঁ। মাহঁতে অলপ হেৰি হৈ গৈছিলে, মোবাইল চোবাইল হৈ গৈছিল, তাৰপিছতে আকৌ কণ্টিনিউ হৈছে আৰু এতিয়াতো আৰু কণ্টিনিউ হৈছে। প্ৰথমতে সোধোঁ, যিহেতু তোমালোকৰ লাভ মেৰিজ, আমি গম পাইছোঁ লাভ মেৰিজ যেনেকৈ এংগেজমেণ্টটো হ'ল, এংগেল এনেকুৱা লাগিছে যে বিয়াই হৈ গৈছে, আচলতে ভাল লাগিছে। তে এই লাভটো কেতিয়া পৰা আৰম্ভ হৈছিল? এই মাজুলীত ভিডিঅ' চোৱা পাই নেকি বাৰু? নহয়, মানে তেতিয়া কি হয়, লকডাউন আছিলে, ঘৰত আছিলোঁ। ত' তাৰ পাছত লকডাউনৰ ঠিক পাছত 2021ৰ পৰা আমাৰ আৰম্ভ হৈছে আৰু বাকী আজি এইটো পৰ্যায়ত আৰু। এই ভিন্দুক কেনেকৈ লগ, আচলতে বেছিকৈ আজি মই লাভ হ'ব পাৰিম যিহেতু কেইদিনমান আগতে এংগেজমেণ্ট হৈছে, যে ভিন্দুক কেতিয়া লগ পোৱা হ'ল? গ'লো তাতে, তাইক লগ পালোঁ, এণ্ড শ্বি ৱাজ ভেৰি হস্পিটেবল, মানে আহি মোক একদম কেয়াৰ লৈছে, এজ ইফ আই ৱাজ হাৰ ফ্ৰেণ্ড ন। তো তেনেকৈ লগ পালোঁ, ভাল লাগিলে। তাৰপিছত নিউ ইয়েৰ আছিলে নেকি? নিউ ইয়েৰ, নিউ ইয়েৰ মই তাতে গুৱাহাটীত অকলে আছিলোঁ, ঘৰ যাব পৰা নাছিলোঁ। তো সি মানে মোক আৰু সি কৈছে, অঁ চবেই নিউ ইয়েৰ ফেমিলিৰ লগত চেলিব্ৰেট কৰি আছে, তুমি এনেকুৱা অকলে আছা, তো মানে মোক বহুত কেয়াৰ লৈছিলে আৰু। তো ভাল লাগিলে আৰু, আমি এনেকৈ ইনষ্টাগ্ৰামতে কথা বতৰা পাতিছিলোঁ, সিও গান গাইছিলে, ময়ো গান গাওঁ, সেনেকুৱাকৈ ষ্টৰী ৰিপ্লাই কৰোঁতে কৰোঁতে আমাৰ মানে ফ্ৰেণ্ডশ্বিপ হৈ গ'ল। আৰু বাকী প্ৰপ'জেল টাইম একো হোৱা নাই, আমি কথা পাতি পাতিয়ে মানে আমাৰ তেনেকুৱা এটা ভাল বিশ্বাস বিশ্বাস জমি জমি বিশ্বাস প্ৰমেক্স হৈ গ'ল আৰু। এতিয়া বিয়া হ'লে আমি প্ৰমেক্সটো কম আৰু। তেতিয়া এতিয়া কওঁ যে জুপিতৰা বা লগ পায় ফ্ৰেণ্ডশ্বিপ কৰি ইয়াৰ লাইনত ভাবি এংগেজমেণ্ট কৰা, এই আঙুলিটো এইখিনিৰ পৰা পাছ কৰালৈকে কেনেকুৱা অনুভৱটো? অনুভৱটো ছাৰিয়েল বুলিয়ে ক'ম মই, কাৰণ তাই আৰু মই ট'টেলি অপ'জিট। মোৰ যিবিলাক চইচেছ হওক, মোৰ মই যেনেকৈ থাকি ভাল পাওঁ, যিবিলাক গান মই ভাল পাওঁ, শ্বি ৱাজ ট'টেলি অপ'জিট। চ' প্ৰথমতে আমাৰ অলপ প্ৰব্লেম হৈছিলে ন, মানে মই তাইক ফিগাৰ আউট কৰিব টাইম লাগিলে বহুতখিনি। কিন্তু যেতিয়া মই গম পালোঁ মোৰ যিখিনি বস্তু মিছিং আছিলে, সেই বস্তুটো তাই ফুলফিল কৰি দিলে, আৰু তাইক লগ পোৱাৰ পিছত মই বহুত বস্তু নতুনকৈ লাইফটো এটা মানে নজৰিয়া চেঞ্জ হৈ যোৱা বুলি কয়তো, নজৰিয়াই চেঞ্জ হৈ গ'ল মোৰ। চ' টিল নাও দ্য এক্সপিৰিয়েঞ্চ ৱাজ ছাৰিয়েল বুলিয়ে ক'ম মই, ইট ইজ ফুল অফ আপছ এণ্ড ডাউনছ। আৰু ফাইনেলি টুডে আই এম এট আ ভেৰি ষ্টেবল চিটুৱেশ্যন, আৰু ষ্টেবল লোকেশ্যন বুলি ক'ব পাৰি। প্ৰথমতে আমাৰ আপছ এণ্ড ডাউনছ আছিলে, আনৰ মিছা চাই মোক এই লাইনটো মোক কৈছিলে যে মানুহৰ জীৱনত আপ এণ্ড ডাউন থাকিবই, মিছিছে যে মানুহৰ যে হাৰ্ট যে চাই, যদি ফেল হৈ যায় মানুহে মৰি যাব, যদি আপ এণ্ড ডাউন থাকে মানে জীয়াই থাকিব, এইটোৱে কথা আচলতে। বাকী এতিয়া বিয়া কেতিয়ালৈ হ'ব? বিয়া আমি এক দুবছৰ লওঁ বুলি ভাবিছোঁ, তো দেখা যাওক আৰু কি হয়। বাকী আমি চাগে খাবলৈ পাম আৰু, অবভিয়াছলি সকলোৱে আহিব। এইখিনি কওঁ যে সকলোৱে প্ৰেম কৰে, সকলোৱে ভাল পায়, আৰু আৰু প্ৰায় আচলতে লাভ মেৰিজ আমি দেখিবলৈ পাওঁ। যেতিয়া তোমালোকে লাভ কৰিছিলা, তোমাৰ ঘৰতো সুধিব লগা হৈছে যে চাপৰ এটা থাকিব নহয়, দে তহঁতে পাত, দে তাই কাণ, তোমাৰ ঘৰত কেনেকুৱা আছিলে প্ৰথমতে সুধিব? মোৰ এতিয়া সেইটো কি বুলি কওঁ, আমাৰ তেনেকুৱা একো নাই, এনেকুৱা ৰুলছ এণ্ড ৰেগুলেশ্যনছ তেনেকুৱা নাই। আমাৰ লাভ মেৰেজ হওক, এৰেঞ্জ মেৰেজ হওক, এইটো আমাৰ ইমান মেটাৰ নকৰে ন, এজ লং এজ উই আৰ হেপ্পী, আমাৰ আৱাৰ ফেমিলি ইজ হেপ্পী। চ' আমাৰ সেইটোৱে আছিলে, তাতে আমাৰ ইমান ষ্ট্ৰাগল হোৱা নাই, চ' সেইটো ক'বলগীয়া বেছি একো নাই, ইট ৱাজ ভেৰি স্মুথ, সেইখিনিয়ে আৰু। তোমাৰ? মোৰ তেনেকুৱা একো কথা হোৱা নাই, বাট এটা ইঞ্চিডেণ্ট কওঁ। একচুৱেলি মোৰ মাক ই এদিন কিবা এটা কাৰণত কল কৰিছিলে, তেতিয়াই মানে মোৰ মা পুৰা ইমপ্ৰেছ হৈ গৈছে, অ' ইমান ভাল ল'ৰাজন, ইমান কথা বতৰা ভাল, তো কোন হয় তেতিয়া, কিন্তু উই আৰ জাষ্ট মানে উই আৰ ফ্ৰেণ্ডছ। তো
তেতিয়া মানে মায়ে মোক কলে যে লড়াজন ইমান ভাল আৰু হেতু যে মায়ে মোক কলে তেতিয়া পৰা মানে মোৰ এটা হৈ গল অ হয় মায়ে ভাল পাইছে তা মোৰ এটা মানে কিবা এটা ফিলিংছ আহি গল তো হেতু হৈছে তাৰ পিছত বাকী একো প্ৰবলেম হোৱা নাই আমি আমি মানে ডেট কৰাৰ অলপ পাছতে ঘৰত কৈ দিছিলোঁ মানে কি হয় জেনেৰেলি ধৰক লৰা ছোৱালীয়ে কথা পাতিবলৈ পেৰেণ্টছৰ লগত কথা পাতিবলৈ এটা ভয় ফিল কৰে মই সেইটো কেতিয়াও ফিল নকৰিলোঁ মানে তাইৰ পেৰেণ্টছৰ লগত কথা পাতিবলৈ মোৰ কেতিয়াও ভয় ফিল নহ'ল যে মোৰ গাৰ্লফ্ৰেণ্ড হয় দেউতাকৰ লগত কেনেকৈ কথা পাতিম আই ৱাজ প্ৰিটি চিল ন চ' সেইটো এটা মানে মেবি কোৱালিটি হ'ব পাৰে যিটোক লৈ তেওঁলোকে ইম্প্ৰেছ হ'ল বা ভাল পালে চ' হেজিটেশ্যন নাছিলে কনফিডেঞ্চ ৱাজ ভেৰি ইম্পৰ্টেণ্ট মোৰ মতে আৰু সেইখিনি সময়ত ন আৰু এইখিনিতে মই তেওঁলোকক উইচ কৰোঁ সুখৰ হওক আগৰি মোৰ ধুনীয়াকৈ আগবাঢ়ি যোৱা নতুন নতুন জেগাবোৰ এক্সপ্ল'ৰ কৰি যোৱা আমি চাই যাওঁ আমি দেখি যাওঁ একদম বঢ়িয়াকৈ মানে সুখৰ হওক লগত দুইখন ঘৰো ধুনীয়াকৈ সম্বন্ধ থাকক ভাল হওক যেনেকৈ আজি যখন কৈছে তহঁতে বিয়া পাত যেনেকৈ যদি কওঁ তহঁত ভালেই আছ তেনেকৈ আগবাঢ়ি যাওক লগতে আজি এইটো ইণ্টাৰভিউ আমাৰ একদম দীঘলী পুখুৰী পাৰ একদম ছাডেন হৈ গ'ল একদম লগ পাই গ'লোঁ এইটো এতিয়া এংগেজমেণ্ট হৈ গৈছে আপোনাৰ আমি ইণ্টাৰভিউটো কৰিলোঁ হয় কেদিন বহিম নেক্সট উইক ধুনীয়াকৈ বহিম ধুনীয়াকৈ আমি অকণ দীঘলীয়াকৈ আমি কথা বতৰা পাতিম ভাল লাগিলে কেনেকুৱা লাগিলে আমি ভালকে কথা বতৰা পাতিলোঁ আৰু আপোনালোকেও তাক ছাপোৰ্ট কৰক যেনেকৈ আমাক মৰম দি আহিছে তাকো মৰম দিয়ক কাৰণ আমাৰ যিবিলাক যুৱক যুৱতী আছে অসমৰ এনেকৈ আগবাঢ়ি আহিছে আপোনালোকে তেওঁলোককো সমানে ছাপোৰ্ট কৰিব লাগে ইকুৱেলি ভাল কাম কৰি আছে গতিকে সেইখিনিয়ে ক'ম আৰু তোমাৰ কাৰণে বেষ্ট উইচেছ থাকিলে একদম থেংক ইউ বেষ্ট উইচেছ তোমালে বাকী ভিডিঅ' এইখিনি সামৰিছোঁ যদি ভিডিঅ' চাব পাৰে তেতিয়া লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব আহিম আকৌ নতুন এটা ভাল এপিছ'ড লৈ বাই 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 বাই